অবশেষত কংগ্ৰেছৰ বাবে পুনৰবাৰ চেক্ৰিফাইচ কৰিলে এআইইউডিএফে। অহা 31 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া ৰাজ্যসভা নিৰ্বাচনৰ দ্বিতীয়খন আসনৰ বাবে প্ৰাৰ্থী দিব কংগ্ৰেছে। কংগ্ৰেছ সভানেত্ৰী ছোনিয়া গান্ধীৰ ভৰসাত পৰৱৰ্তী ৰাজ্যসভালৈ অপেক্ষা কৰিব এআইইউডিএফে। আমাৰ দলীয় সুপ্ৰিমো অজিত মৰম বদুদ্দিন আজমল চাহাবৰ লগত হাইকমাণ্ডৰ কথা হৈছে আৰু এইবাৰ কংগ্ৰেছে খেলিব, অহাবাৰ আমি খেলিম, এইটো ডিচিশ্যন অলমষ্ট অল ফাইনেল ডিচিশ্যন। এইটো হ'লে অহাবাৰ আমি খেলিম আৰু এইবাৰ কংগ্ৰেছে খেলিম, নেক্সট যেতিয়া ৰাজ্যসভা আহিব। যে আমাৰ সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাৰ ফালৰ পৰা এইবাৰ প্ৰাৰ্থিত্ব নাথাকে, কিন্তু আমাৰ বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হিচাপে কংগ্ৰেছক দিবৰ কাৰণে আমি আমাৰ ফালৰ পৰা আমি সন্মতি প্ৰকাশ কৰিছোঁ। পিছে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী কোন হ'ব? ছোনিয়া গান্ধীলৈ প্ৰদেশ কংগ্ৰেছে সম্ভাৱ্য প্ৰাৰ্থীৰ 7 জনীয়া তালিকা প্ৰেৰণ কৰিছে, যদিও ইতিমধ্যে ৰিপুণ বৰাৰ ব্যক্তিগত সহায়ক গুৰপ্ৰীত সিং চৌধুৰীয়ে ৰিপুণ বৰাৰ হৈ সংগ্ৰহ কৰিছে ৰাজ্যসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ। অৰ্থাৎ ৰাজ্যসভাত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থীজন হ'ব ৰিপুণ বৰা। কংগ্ৰেছে ক'লে ৰাজ্যসভাৰ দ্বিতীয়খন আসনত জয়ী হ'বলৈ বিৰোধীৰ আছে মেজিক নাম্বাৰ। এটা ছিট ৰাজ্যসভাৰ, দুটা ছিটৰ এই নিৰ্বাচন, এটা ছিট আমি জিকিম, মেজিক নাম্বাৰ আমাৰ লগত আছে, মেজিক নাম্বাৰ। গতিকে আমি এটা ছিট 100% জিকিবলৈ আমি সক্ষম হ'ম আৰু এই ছিটটো জিকিম, আৰু আপোনালোকে অলপ আশীৰ্বাদ দিব মনৰ পৰা আমাক। পিছে কংগ্ৰেছৰ এই দাবী উলট পালট কৰিব পাৰে 3 জনকৈ কংগ্ৰেছ বিধায়কে। 3টা S অৰ্থাৎ 3 জনকৈ S নামৰ আখৰৰ বিধায়কে বিপদ মাতিব কংগ্ৰেছৰ। আৰু সেইকেইজন হ'ল বাগবৰৰ নিলম্বিত কংগ্ৰেছ বিধায়ক শ্বেৰমান আলী আহমেদ, ৰহাৰ নিলম্বিত কংগ্ৰেছ বিধায়ক শশীকান্ত দাস আৰু দক্ষিণ কৰিমগঞ্জৰ বিধায়ক ছিদ্দিক আহমেদ। ইতিমধ্যে শ্বেৰমান আলীয়ে ৰাজ্যসভা নিৰ্বাচনত ভোট নিদিওঁ বুলি স্পষ্টকৈ ঘোষণা কৰিছে। কেন্দ্ৰীয় ডিক্লেয়াৰ হোৱাৰ পিছতহে মই সিদ্ধান্ত ল'ম। মই আগতেও কৈছোঁ, আগতে ডিক্লেয়াৰ হৈ লওক, মই ভোট দিবও পাৰোঁ নিদিবও পাৰোঁ। কেন্দ্ৰীয় যদি মোৰ পচন্দ মতে হয়, মনঃপুত হয়, তেতিয়া মই বিৰোধী প্ৰাৰ্থীক ভোট দিম, কেন্দ্ৰীয় ডিক্লেয়াৰ হওক। ইফালে শশীকান্ত দাসেও ইতিমধ্যে চৰকাৰক সমৰ্থন দিব বুলি মুকলিকৈ ঘোষণা কৰিছে। আনহাতে কংগ্ৰেছ বিধায়ক ছিদ্দিক আহমেদৰো শেহতীয়া স্থিতি সন্দেহজনক। ৰাজ্যসভা নিৰ্বাচনৰ বাবে বিজেপি মিত্ৰজোঁটৰ বৰ্তমান ভোটৰ সংখ্যা 83। 2খন আসনত জয়ী হ'বলৈ বিজেপি মিত্ৰজোঁটক লাগে 42+42 অৰ্থাৎ 84টা ভোট। অৰ্থাৎ দ্বিতীয়খন আসনত জয়ী হ'বলৈ 1টা ভোট কম হৈ আছে বিজেপি মিত্ৰজোঁটৰ। আনহাতে বিৰোধীৰ পক্ষত আছে 43টাকৈ ভোট। যদি ৰাজ্যসভা নিৰ্বাচনত ভোট দিয়াৰ পৰা এই 3জন বিধায়ক বিৰত থাকে, তেনেহ'লে বিৰোধীৰ ভোটৰ সংখ্যা হ'বগৈ 40। তেনেহ'লে অনায়াসে বিজেপি মিত্ৰজোঁটে দখল কৰিব ৰাজ্যসভাৰ দ্বিতীয়খন আসনো। আমি 2টা ছিটতে জিকিম, আমাক কোনো হৰুৱাব নোৱাৰে। মই কাৰো ভোট পাব মই নাজানো, ভোট নাপাবও পাৰোঁ, নাপাবলৈ জিকিম, তেওঁলোকৰ ভোট ভুলো হ'ব পাৰে। আৰে এইটো নাজানে নহয় আপোনালোকে, এজন মই যোৱা আগতে এজন মন্ত্ৰী মোৰ চকুৰ আগত ভোট ভুল হৈছে, এইটো ইমান ইজি ইলেকশ্যন নহয়। মানে যিকোনো অংকৰ ভিতৰত আমি জিকিম আৰু, কনফিডেঞ্চটো সেইটো। সংখ্যা আছে নাই বাদ দিয়ক, সংখ্যা আছে, কোনোবা যদি নাহে কথা এটা কৈছোঁ, কোনোবা যদি নাহেই এফৰ মানুহকেইজনক মাতি আনি ভালকৈ সুধিবচোন। আপোনালোকে নিজৰ মনেৰে কৈছেন, কংগ্ৰেছৰ কেইজনমানকে সুধিব, কংগ্ৰেছৰ আপাৰ আচামৰ কেইজনক সুধিব যে আপোনালোকে এআইইউডিএফৰ লগত থাকি ভাল পাইছে নেকি। আমাৰ মই চিৰিয়াছ যে আমাৰ কোনো ভুল নকৰে, আমি ইমানখিনি চিৰিয়াছ, আমি ইমানখিনি কনচিয়াছ। মন্ত্ৰী পীযুষ হাজৰিকাৰ এনেধৰণৰ মন্তব্যৰ পাছতে কংগ্ৰেছে সিদ্ধান্ত লৈছে যে ৰাজ্যসভাত কংগ্ৰেছৰ বিধায়কসকলে কেনেকৈ ভোট দিব এই সন্দৰ্ভত এক প্ৰশিক্ষণ দিয়া হ'ব। 43 আছে, কালি আমি মিটিং পাতিছোঁ, মিটিং পাতি কেনে ইতিমধ্যে আমাৰ মক পল হ'ব আৰু কেনেকৈ যদি ভোটটো নষ্ট নহয়, কাৰণ বিগত দিন এনেকুৱা ইনষ্টেঞ্চ আছে যে ভোটটো নষ্ট কৰাৰ এটা হেৰি এটা আছে, সেইটো কাৰণে ভোটটো যাতে নষ্ট নহয়, যাতে আমাৰ পেণ্টটো যাতে চেঞ্জ নহয়, সেইটো কাৰণে আমাৰ যি কৰিব লগা আছে আমি ইপিনে দি আমি আগবাঢ়ি আছোঁ। অহা 20 মাৰ্চত বিজেপি মিত্ৰজোঁটে ঘোষণা কৰিব ৰাজ্যসভা নিৰ্বাচনৰ বাবে 2খন আসনৰ প্ৰাৰ্থীৰ নাম। ৰাজ্যসভা নিৰ্বাচনৰ বাবে শাসক বিৰোধীয়ে অংক কৰি আছে। ইয়াৰ মাজতে মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে ঘোষণা কৰিয়েই থৈছে ৰাজ্যসভা নিৰ্বাচনত কোন জিকিব কোন হাৰিব সেয়া ক'ব কেৱল ফলাফলে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।